আজি মই আপোনালোকক দেখুৱাম এখন বিশেষ বাইক। এইখন আপোনালোকে দেখিবলৈ পাইছে, এইখন হ'ল এখন এমফিবিয়াছ বাইক, অৰ্থাৎ ই মাটিৰ লগতে ই পানীতো চলিব পাৰে। তো বুজি পাইছে আপোনালোকে, এইখন ৰাস্তাত ধুনীয়াকৈ চলিব পাৰে সাধাৰণ বাইকৰ দৰে, আৰু ইয়াৰ লগতে ই ব'টৰ দৰে ই পানীতো চলিব পাৰে। তো ছেম টু ছেম ধুম3ত আপোনালোকে যিখন বাইক দেখিবলৈ পাইছে তেনেকুৱা ধৰণৰ এখন বাইক। এনেকুৱা ধৰণৰ বাইক সাধাৰণতে আমাৰ ইণ্ডিয়াত দেখিবলৈ পোৱা নাযায়। তো এনেকুৱা বাইক এখন মই সাজি উলিয়াইছোঁ আমাৰ অসমতে। চ' আজি মই এই বাইকখনৰ লগত আপোনালোকক পৰিচিত কৰাম বুলি এই ভিডিঅ'টো আৰম্ভ কৰিলোঁ। চ' আপোনালোকে দেখিবলৈ পাইছে এতিয়া বাইকখন ধুনীয়াকৈ ৰাস্তাত চলি আছে। তো বাইকখন কি ফিচাৰ্ছ আছে, কেনেকৈ কি কাম কৰে, সকলোখিনি আপোনালোকক দেখুৱাম। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক। তো আহক আমি ফিচাৰ্ছ ফেচিলিটি ই কেনেকৈ কাম কৰে সকলোখিনি জানি লওঁ। তো এইটো হ'ল ইয়াৰে চাবি, চাওক ইয়াতে দিয়াৰ লগে লগে এখন বাইকত যেনেকৈ কি লগায় আমাৰ গোটেইখিনি ইয়াতে ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ গোটেইখিনি ইয়াতে এক্টিভেট হৈ যায়। ইয়াতে দেখিবলৈ পাইছে কণ্ট্ৰলাৰ চেম্বাৰ, এইটো ইয়াৰ দ্বাৰাই আমাৰ সকলো বাইকখন কণ্ট্ৰল হয়। চাওক তিনিটা মাত্ৰ ছুইচ আছে, তো এইখিনিৰ দ্বাৰাই আমাৰ বাইকখন কণ্ট্ৰল হয়। লগতে এক্সেলেটাৰ আছে বাৰু, সেইটো এক্সট্ৰাকৈ। তো সেইটো ক'ত আছে দেখুৱাম। প্ৰথমতে এইটো চাওক, ইয়াতে আমাৰ দুটা মোড আছে, এটা ৱাটাৰ মোড, এটা ৰ'ড মোড। দুটাৰ কাৰণে দুটা ছুইচ। ৱাটাৰ মোডত দিয়াৰ লগে লগে ইয়াতে আমাৰ যিটো টিউব আছে এইটো আমাৰ এনেকৈ ফিল হৈ যায় আৰু ই এখন ব'টলৈ কনভাৰ্ট হয়, ছেইম ধুম3ৰ দৰে। ধুম3ত আপোনালোকে দেখিবলৈ পাইছেনে কেনেকৈ টিউব ওলাই আহে। তো ইয়াতে টিউবটো অলৰেডি বাহিৰতে আছে, এইটো জাষ্ট ফিল হৈ যায়। তো এনেকুৱা দেখিবলৈ পাইছে এইখন ব'টলৈ কনভাৰ্ট হৈ যায় হ'ল। তো এতিয়া ধুনীয়াকৈ এইখন পানীত চলিবলৈ সক্ষম। লগতে এইটো চাওক আমাৰ এক্সেলেটাৰ, এইটো বঢ়াই দিয়াৰ লগে লগে আমাৰ বাইকখন ধুনীয়াকৈ আগলৈ যায়, ই পানীতে হওক বা মাটিতে হওক। ইয়াতে চাওক বিভিন্ন ধৰণৰ টিউব আছে, নজেল আছে, ইয়াৰ দ্বাৰাই আমাৰ এয়াৰ ফিল কৰা হয়। ইয়াৰ ভিতৰত এয়াৰ কম্প্ৰেছৰো আছে। এইবোৰ বহুত টেকনিকেল কথা, সেইবোৰ বাদ দিয়ক। সেইবোৰ যদি জানিব বিচাৰে মই বেলেগকৈ ছেপাৰেটকৈ এটা ভিডিঅ' বনাম। আপাতত আপুনি এইখিনি চাওক কেনেকৈ ই কনভাৰ্ট হয়। তো দেখিবলৈ পালে যে এইখন আপোনাৰ মুড কেনেকৈ চেঞ্জ হয়। এটা ছিংগল ছুইচৰ দ্বাৰা ই ৰ'ড মোডৰ পৰা ৱাটাৰ মোডলৈ কনভাৰ্ট হৈ যায়, আৰু এটা ছিংগল ছুইচৰ দ্বাৰা ই ৱাটাৰ মোডৰ পৰা ৰ'ড মোডলৈ কনভাৰ্ট হৈ যায়। তেতিয়া আপোনালোকে এই বাইকখনৰ অকণমান ৰাইড ইনজয় কৰক। চ' কেনেকুৱা লাগিছে এই বাইকখন আৰু এই ভিডিঅ'টো মোক কমেণ্ট কৰি জনাব। আৰু আজি আপোনালোকে এই বাইকখন মাটিত চলা দেখা পালে, যদি আপোনালোকে পানীত চলোৱা দেখিব বিচাৰে মোক কমেণ্ট কৰি জনাওক, মই নিশ্চয় সেই ভিডিঅ' আপলোড কৰিম। চ' আজিলৈ ইমানে, লগ পাই আছোঁ নেক্সট ভিডিঅ'ত।